নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ ভুলতে যদি আপুনি এই দহটা বস্তু দেখা পায় তেনেহ'লে আপোনালোকৰ ভাগ্য সলনি হৈ পৰিব আহক এতিয়া আমি জানি লওঁ কি এই দহটা বস্তু ইয়াৰ লগতে জানি লওঁ আহক শাস্ত্ৰৰ অনুসৰি কিছুমান দৈনিক কামৰ কথা যদি আপোনাৰ ঘৰত এই কাম হয় তেনেহ'লে জানিব যে মা লক্ষ্মী সদায় আপোনাৰ ঘৰত বাস কৰিব আৰু মা লক্ষ্মীয়ে সদায় আপোনাক সকলো ক্ষেত্ৰৰ পৰাই সহায় কৰি ৰাখিব সম্পূৰ্ণ জানিবৰ কাৰণে ভিডিঅ'টো মনোযোগ যোগ সহকাৰে শেহলৈকে চাই যাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব ভুলতে যদি এই দহটা বস্তু আমি দেখা পাওঁ তেনেহ'লে আমাৰ সকলো ভাগ্য সলনি হৈ পৰিব আৰু আমাৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব ইয়াৰ প্ৰভাৱৰ ফলত আপোনাৰ ওপৰত ভাল শক্তিৰ সঞ্চাৰণ ঘটিব হঠাৎ ঘৰলৈ ধন আগমন ঘটিব বন্ধু বান্ধৱীসকল কিছুমান কাম আছে যি আমাৰ লগত ঘটিলে ভাল ফল আমি দেখিবলৈ পাওঁ কেতিয়াবা কিবা নহয় কিবা কাৰণত কিছুমান কাম কৰিলে আমি ভাল ফল পাম বুলি ভাবিলেও বেয়া ফল লাভ কৰিব পাৰোঁ আৰু কিছুমান এনে কাম আছে যিবোৰ কৰাৰ পিছত আমি বেয়া হব বুলি ভাবিলেও সেইবোৰ ভাল হৈ পৰে আমাৰ লগত আপুনি হয়তো কাৰোবাৰ মুখত শুনিছে চাগে এই কামবোৰ কৰাটো একেবাৰে ভুল কথা বা এই কামবোৰ একেবাৰে ভুলতো কৰিব নেপায় ইয়াৰ বাহিৰে এনে কিছুমান কাম আছে যিবোৰ যদি অজানিতে হয় ইয়াৰ ফলত আপোনালোকৰ কপাল ফুলিব পাৰে আজি মই আপোনালোকক জনাম যে এনে কিছুমান কাম আছে ভুলতো যদি আপোনালোকে কৰি পায় তেনেহলে আপোনালোকৰ ভাগ্য সলনি হৈ পৰিব পৰিয়ালৰ ওপৰত ভাল শক্তিৰ প্ৰভাৱ বৃদ্ধি পাব আহক তেনে জানি লওঁ কি দহটা ভুল আমি ভুলতে কৰিলে আমাৰ জীৱন সলনি হৈ পৰিব আৰু আমি সঠিকভাৱে জীৱন যাপন কৰিব পাৰিম এক নম্বৰটো ভগৱান শ্ৰীকৃষ্ণই গীতাত কৈছে যে মৃত্যু এনে এটা সত্য যে ইয়াক কেতিয়াও সলাব নোৱাৰি জন্ম ল'লেই মৃত্যু নিশ্চিত যেতিয়া কোনো মানুহ শশানলৈ লৈ যোৱা হয় সেই সময়ত সেই বাটেৰে যোৱা বহু মানুহে ভাবে যে মই এই বাটেৰে কিয় আহিলোঁ আৰু ভাবে যে এই বাটেৰে অহাটো মোৰ ভুল হ'ল কিন্তু শাস্ত্ৰৰ মতে শশানলৈ নিয়া দেখাটো বহু শুভ বুলি মনা গৈছে যদি এনেকুৱা হোৱা আপুনিও দেখা পায় তেনেহ'লে হাতযোৰ কৰি আপোনালোকে প্ৰণাম কৰিব আৰু মুখেৰে ওম শান্তি ওম শান্তি জপ কৰিব শাস্ত্ৰত কোৱা হৈছে যে যি মৃত আত্মাই সংসাৰ এৰি গুচি যায় সেই আত্মাই প্ৰণাম কৰা মানুহজনৰ দেহ আৰু মনৰ সকলো দুখ হৰণ কৰি লৈ যায় দুই নম্বৰটো যেতিয়া আপুনি দৈনিক খোজকাঢ়ে ৰাস্তাত সেই সময়ত যদি আপোনাৰ সন্মুখত হিজৰা আহি ওলায় এনে কামটো বহুলোকে অশুভ বুলি মানে আচল কথাটো আপোনালোকে জানেনে ব্ৰহ্মাদেৱৰ ছাঁৰ পৰা হিজৰা জন্ম হৈছিল সেইকাৰণে ব্ৰহ্মাৰ আশীৰ্বাদ আছে এওঁলোকৰ ওপৰত ইয়াৰ বাহিৰেও শ্ৰীৰামচন্দ্ৰ যেতিয়া বনবাসত আছিল তাৰ পিছতো এওঁলোকক আশীৰ্বাদ দিছিল কোৱা হয় যে হিজৰা দেখাটো আৰু তেওঁলোকৰ পৰা আশীৰ্বাদ লোৱা মানুহৰ হাত কেতিয়াও খালী নহয় তেওঁলোকৰ ঘৰত সুখ শান্তি বা হে হিজৰাসকলক দেখাটো শুভ সংকেত বুলিয়েই মনা যায় শাস্ত্ৰৰ মতে তিনি নম্বৰটো ভুলতে ৰাস্তাত পইচা হেৰাই পোৱাটো বহু শুভ বুলি মনা যায় ইয়াৰ অৰ্থ হ'ল মা লক্ষ্মী সকলো সময়তে আপোনাৰ লগতে আছে হেৰাই পোৱা পইচাই এই সংকেত দিয়ে যে সেই মানুহজনে জীৱনত অতি সোনকালে অৰ্থ লাভ কৰিব যদি সেই পইচা আপোনালোকে কোনো মন্দিৰত বা কোনো ধৰ্মীয় অনুষ্ঠানত দান কৰিব পাৰে তেনেহ'লে আৰু শুভ বুলি মনা গৈছে এনে কৰিলে আপোনালোকৰ অৰ্থ অৱস্থা লাহে লাহে ভাল হৈ আহিবলৈ ধৰিব আৰু ঘৰত মা লক্ষ্মীৰ আগমন হ'ব চাৰি নম্বৰটো আমি সকলোৱে ৰাতি শুওঁ আৰু ৰাতিপুৱা সাৰ পাওঁ কিন্তু কেতিয়াবা আমি মাজ ৰাতিতেই সাৰ পাই যাওঁ শাস্ত্ৰৰ মতে ইয়াক বহু শুভ বুলি মনা গৈছে এই সময়ত ভগৱানক প্ৰণাম কৰিলে সকলো মনৰ আশা পূৰ্ণ হয় এই সময়ত ভুলতে সাৰ পালে কেতিয়াও ভয় খাব নালাগে ইয়াৰ অৰ্থ হল ভগৱানৰ পৰম কৃপা আছে আপোনাৰ ওপৰত সেইকাৰণে এই সময়ত ভগৱানৰ সাৰ পালে আপোনালোকে নাম লব লাগে এই সময়ত আপোনালোকে কেতিয়াও ভয় নাখাব বা এই সময়ত আপোনালোকে ভয় খাই কেতিয়াও বিচনাৰ পৰা নামি যাব নালাগে এই সময়ত বিচৰা ফল আপোনালোকে কেতিয়াও নোপোৱাকৈ নাথাকে সঠিক সময় বুলি কবলৈ হলে শাস্ত্ৰৰ মতে দুই বজাৰ পৰা পাঁচ বজাৰ ভিতৰত সাৰ পোৱাটো বহু শুভ বুলি মনা যায় পাঁচ নম্বৰটো ভুলতে যদি ক'ৰবাত কোনো ধাৰ্মিক বস্তু হেৰাই পায় তেনেহলে ইয়াক বহু শুভ বুলি মনা গৈছে ইয়াৰ অৰ্থ হল দেৱী দেৱতাসকলৰ কৃপা আপোনাৰ ওপৰত পৰিছে আৰু আপোনাৰ সকলো আধৰুৱা কাম সম্পূৰ্ণ হৈ পৰিব সেইকাৰণে এই বস্তুবোৰ হেৰাই পালে আপোনালোকে ঘৰলৈ আনি পূজা ঘৰত ৰাখিব লাগে মা লক্ষ্মীক ধনৰ দেৱী বুলি মনা যায় কোৱা হয় যে যি ঘৰত মা লক্ষ্মীয়ে বাস কৰে তেনে ঘৰত কেতিয়াও দৰিদ্ৰতা নাহে এই ঘৰত সদায় ভাল শক্তিৰ আগমন হয় কোৱা হয় যে ঘৰৰ মহিলাসকলক লক্ষ্মীৰ ৰূপ বুলি মনা যায় যি ঘৰত মহিলাক সন্মান কৰা হয় সেই ঘৰত মা লক্ষ্মীৰ কৃপা সদায় থাকে শাস্ত্ৰত এনে কিছুমান উপায়ৰ কথা কোৱা হৈছে যি উপায় ঘৰত কৰিলে মা লক্ষ্মীৰ কৃপা আপোনাৰ ঘৰত সদায় থাকিব আহক তেনেহলে জানি লওঁ উপায় বা প্ৰতিকাৰসমূহৰ কথা এক নম্বৰটো হল ৰাতি শোৱাৰ আগত ঘৰত জ্বলাব লাগে জ্বলোৱা কফু কফু শোৱাৰ আগত শোৱাৰ ৰুমত জ্বলাব লাগে ইয়াৰ ধোঁৱাৰ ফলত ঘৰৰ পৰা বেয়া শক্তি দূৰ হয় আৰু ঘৰত ভাল শক্তিৰ আগমন হয় লগে লগে মা লক্ষ্মীৰো আনন্দিত হৈ পৰা দেখিবলৈ পোৱা যায় এনে কাম কৰিলে পৰিয়ালৰ মাজতো এটা ভাল সম্পৰ্ক স্থাপন হৈ পৰে দুই নম্বৰটো এখন ঘৰত পূজা ঘৰ থকাটো অত্যন্ত দৰকাৰ আৰু সদায় ৰাতিপুৱা পূজা কৰিব লাগে পূজা কৰাৰ সময়ত ধূপ আৰু চাকি নিশ্চয় জ্বলাব লাগে আৰু ভগৱানক আৰতি কৰিব লাগে যি ঘৰত ভগৱানৰ পূজা আৰু আৰতি নহয় তেনে ঘৰত কেতিয়াও মা লক্ষ্মীয়ে বাস নকৰে যি ঘৰৰ মহিলাই সন্ধ্যা সময়ত শুৱে আৰু পৰিয়ালৰ মানুহক অনাদৰ কৰে তেনে ঘৰতো কেতিয়াও মা লক্ষ্মীয়ে বাস নকৰে তিনি নম্বৰটো ৰাতিৰ সময়ত এই জেগা সদায় পোহৰ কৰি ৰাখিব লাগে ঘৰৰ মহিলাই ৰাতি শোৱাৰ আগত ঘৰৰ দক্ষিণ দিশত এটা তেলৰ চাকি জ্বলাই ৰাখিব লাগে ইয়াৰ ফলত ঘৰত সুখ শান্তি বাঢ়ে যদি চাকি জ্বলাই ৰাখিব নোৱাৰে তেনেহ'লে এই দিশত এটা ডিম লাইট জ্বলাই ৰাখিব পাৰে এই কাম সদায় সন্ধ্যা সাত বজাৰ পিছত কৰিব আপোনালোকে লাগে চাৰি নম্বৰটো জ্যোতিষশাস্ত্ৰৰ অনুসৰি ৰাতি দৈ খোৱাটো মানা কৰা হৈছে এই বস্তু খালে ঘৰত হ'ব পাৰে অৰ্থ হানি আৰু আপোনাৰ আৰ্থিক অৱস্থা ওপৰত ইয়াৰ প্ৰভাৱ পৰিব পাৰে সেইকাৰণে ৰাতি কেতিয়াও দৈ খাব নালাগে কোনো বস্তু খাই থকাৰ সময়ত কেতিয়াও আধাতে উঠি যাব নালাগে এনে কৰিলে আহাৰক অনাদৰ কৰা হয় ইয়াৰ ফলত ঘৰত কেতিয়াও অৰ্থ নহব আৰু আহাৰ নষ্টও হৈ পৰিব পাঁচ নম্বৰটো ঘৰত কেতিয়াও কোনো বস্তু য'তে ত'তে পেলাই ৰাখিব নালাগে এই কামটো কেতিয়াও ৰাতি নকৰিব এনে কাম কৰিলে ঘৰত বেয়া শক্তিৰ প্ৰৱেশ ঘটিব আৰু ঘৰত হ'ব প্ৰচুৰ পৰিমাণে কণ্ডল বহু সময়ত দেখিবলৈ পোৱা যায় যে ক'ৰবাৰ পৰা আহি জোতা চেণ্ডেল বাহিৰতে পেলায় আৰু ৰাতি শুই যায় এই কামটো ভুলতো আপোনালোকে নকৰিব কেতিয়াও ঘৰৰ মুখ্য দুৱাৰত জোতা চেণ্ডেল পেলাই ৰাখিব নালাগে এই বস্তুবোৰ ভালদৰে জাপি ৰাখিব লাগে কোনো সঠিক জেগাত যদি এনে নকৰে তেনেহলে আপোনালোকৰ ঘৰত কেতিয়াও মা লক্ষ্মীয়ে প্ৰৱেশ নকৰিব আৰু প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত অৰ্থ হানি হব ছয় নম্বৰটো মনা যায় যে ৰাতিপুৱা উঠাৰ পিছতেই নিজৰ হাতৰ ফালে চাব লাগে শাস্ত্ৰৰ মতে কোৱা হৈছে যে আপোনাৰ হাতৰ তলুৱাত মা লক্ষ্মী মা সৰস্বতী আৰু ভগৱান বিষ্ণুৱে বাস কৰে আৰু আপোনালোকে এই মন্ত্ৰটো ৰাতিপুৱা উঠিয়েই বিশ্বনাতেই উচ্চাৰণ কৰিব লাগে মন্ত্ৰটো হ'ল কৰাংগৰে বচতে মা লক্ষ্মী কৰ্মে সৰস্বতী কৰ্মলে গোবিন্দে প্ৰভাতে দৰ্শনম মনা যায় যে গোটেই সম্পূৰ্ণ বিশ্বাসেৰে নিজৰ হাতৰ তলুৱাৰ ফালে চালে মা লক্ষ্মী মা সৰস্বতী আৰু ভগৱান বিষ্ণুৰ আশীৰ্বাদ লাভ কৰিব পৰা যায় ইয়াৰ ফলত ঘৰত চলি থকা বেয়া সকলোবোৰ লাহে লাহে আপোনালোকৰ ভাল হৈ আহিব সাত নম্বৰটো জ্যোতিষাস্ত্ৰৰ অনুসৰি ঘৰত যেতিয়া ৰুটি বনোৱা হয় সেই ৰুটিৰ প্ৰথম ৰুটিটো গৰুক খাবলৈ দিব লাগে মনা যায় যে ঘৰৰ প্ৰথম ৰুটিটো গৰুৰ কাৰণে আৰু একেবাৰে শেষৰ ৰুটিটো কুকুৰৰ কাৰণে বনোৱা হয় কিন্তু এই কথাটো আজিকালি কোনেও নামানে যদি প্ৰথম ৰুটিটো গৰুক খাবলৈ দিয়া হয় তেনেহ'লে আপোনালোকৰ জীৱনত সকলো আহা বাধা দূৰ হৈ পৰিব সকলো কামতে আপোনালোকে সফলতা লাভ কৰিব পাৰিব আৰু ঘৰত মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৱে বাস কৰে আঠ নম্বৰটো যদি কিবা দৰকাৰী কামত ঘৰৰ পৰা বাহিৰলৈ যায় বা কিবা বহু শুভ কামত ঘৰৰ পৰা বাহিৰলৈ যায় তেনেহলে নিশ্চয় দৈ বা চেনি খাই যাব লাগে এনেকৈ কৰাটো বহু শুভ বুলি মনা গৈছে যদি আপোনালোকে কিবা ধাৰত পচি আছে বা কিবা কাম আপোনালোকৰ ৰৈ আছে যিমান চেষ্টা কৰিও আপোনালোকে সেই কাম সম্পূৰ্ণ কৰিব পৰা নাই তেনেহলে এই কাম আপোনালোকে কৰি চাওক আপোনালোকে নিশ্চয় সফল হব আৰু সম্পূৰ্ণ হব আপোনালোকৰ কাম ন নম্বৰটো আমাৰ সমাজত বহুলোক এনে আছে যি মুখেৰে নখ কামুৰি থাকে এই কাম কৰাটো শাস্ত্ৰৰ মতে বহু অশুভ বা বেয়া বুলি মনা গৈছে শাস্ত্ৰৰ ফালৰ পৰাও ইয়াক বহু অশুভ বুলি মনা গৈছে এনে কাম কৰিলে ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থ হানি হয় কেতিয়াও ঘৰত পইচা জমা কৰিব নোৱাৰে এনে কৰাটো আপোনালোকে আজিয়েই এৰাটো অত্যন্ত দৰকাৰ এনে নকৰিলে মা লক্ষ্মী ঘৰৰ পৰা গুচি যাব আৰু ঘৰত বেছিকৈ ধাৰ হ'ব দহ নম্বৰটো সকলো বয়সৰ মানুহক সন্মান কৰিব লাগে যি ঘৰত সৰু সৰু কথাতে পৰিয়ালৰ মাজত কণ্ডল হয় আৰু বয়সীয়াল মানুহক অপমান কৰা হয় তেনে ঘৰত কেতিয়াও মা লক্ষ্মীয়ে বাস নকৰে সেইকাৰণে আমি মনত ৰাখিব লাগে যে সকলোকে আমি সমানে সন্মান কৰিব লাগে আৰু সকলোকে আদৰ কৰিব লাগে হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে এই ভিডিঅ'টোত তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ